সদ্যঘোষিত APSC পৰীক্ষাত সফলতা অৰ্জন SPM IS Academyৰ সৰ্বমুঠ 689 গৰাকী পৰীক্ষাৰ্থীৰ শিক্ষাৰ্থীৰ সফলতাক লৈ আনন্দমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে শিক্ষানুষ্ঠানখনত সংবাদমেলত একাডেমীৰ সফল প্ৰশিক্ষাৰ্থীসকলক সম্বৰ্ধনা জনালে কৰ্তৃপক্ষই আমেৰিকাৰ বিভিন্ন অনুষ্ঠানত কাম কৰাৰ অভিজ্ঞতা লৈ পুনৰ অসমলৈ উভতি আহি অসম লোকসভা আয়োগৰ পৰীক্ষাত বহি এসিষ্টেণ্ট একাউণ্ট অফিচাৰ পদত 92 ৰেংকত উত্তীৰ্ণ হল দিশা সৰকাৰ বিশেষভাৱে সক্ষম ৰাকেশ কুমাৰ ডেকাই একাডেমীৰ পৰা প্ৰশিক্ষণ লৈ অসম আৰবান এডমিনিষ্ট্ৰেচন সাৰ্ভিসেছত 100 ৰেংক লৈ উত্তীৰ্ণ হল SPM IS Academy উত্তীৰ্ণ প্ৰশিক্ষাৰ্থী সকলক লৈ এতিয়া গৰ্ব অনুভৱ কৰিছে সাৰ্ভিস এক্সামিনেশন 2022 ৰ যোনটো ফলাফল আমি পাইছো তাতে SPM IS Academy খুবেই ভাল ফল দেখাবলৈ সক্ষম হৈছে আৰু মই জনাবলৈ বিচাৰো যে SPM IS Academy তৰফৰ পৰা সৰ্বমুঠ 689 জন ক্যান্ডিডেটে এই এক্সামটো ক্লিয়াৰ কৰিবলৈ সক্ষম হৈছে এই যোনটো টোটাল নাম্বাৰ 689 ইয়াৰে 127 জন ক্যান্ডিডেট 127 জন ক্যান্ডিডেটে SPM IS Academy পৰা কেৱল ইন্টাৰভিউ প্ৰোগ্ৰামৰ বাবে তেওঁলোকে সহায় লৈছিলে আৰু বাকি 562 ক্যান্ডিডেটস SPM IS Academyৰ বিভিন্ন কোৰ্সৰ লগত জড়িত আছিল মোৰ নাম শ্ৰী ৰাকেশ কুমাৰ ডেকা মোৰ ঘৰ গীতানগৰ গুৱাহাটী মই প্ৰথমতে গ্ৰেজুৱেচন কৰিছো বিকম তাৰ পিছত মাস্টাৰ ডিগ্ৰি কৰিছো এমকম তাৰ পৰা এমফিল কৰিছো তাৰ পিছত যেতিয়া মানে দেখিলো যে সিভিল সাৰ্ভিসৰ নিচিনা এটা অপৰচুনিটি আছে যত নেকি পাবলিক সাৰ্ভিস কৰিব বিচাৰি हाँ तो हेनुका एटा अपॉर्चुनिटी खुजुक एटा मैं विचारिलो पालो हेकाना सिविल सर्विसर प्रिपरेशन करलो एटा मोर फास्ट अटेम्प्ट आसिले आरो गुटेखिनि गाइडेंस मैं एसपीएमर পৰা পাইছো মই ইউনাইটেড নেশনস ক্লাইমেট চেঞ্জ সেক্ৰেটাৰিয়েটৰ লগত কাম কৰি আছিলোঁ সেই সন্দৰ্ভে মই গ্লাসগো স্কটল্যান্ড দুবাই তাৰ পিছত জাৰ্মানি তো কাম কৰিব সুযোগ পাইছো কিন্তু নিজৰ দেশৰ বাবে আৰু নিজৰ মাতৃভূমিৰ কাৰণে কাম কৰাৰ মোৰ সদায় ইচ্ছা আছিলে সেইবাবে মই ইয়াৰে প্ৰস্তুতি চলাইছো মই এসিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে একাউণ্ট সাৰ্ভিসত এবাৰ মনোনীত হৈছো